আজি মই আপোনালোকে এনেকা এক্সপ্লেইন কৰা আছে আপনি হনি কিনা খুশি পাব মই আশা কৰা আছে কিন্তু মুখান একটা জাতি নহলে একটা কালচাৰ কোনবা লাগান তাহালা কালচাৰ তাহালা কিবা লিভিং স্টাইল খান জানিব কাৰণে মন এটলিষ্ট টাইম পিছু সময়ে ফেলা পিছে ষ্টাডিজ কৰাৰ পিছে তাহালা কালচাৰ তাহালা হেবিটছ খান জানে না নহয় হলবি আজি হলে মই আপোনাকে just 10 minutes তে আপোনাকে মই এক্সপ্লেইন কৰা আছে so you just give me 10 minutes তো আইবি মোহন সব জানেছে নাগালেণ্ড হলে একটা ট্রাইবাল state আছে আমি খান সব জানে আছে there are 16 tribes আছে there তো আমি খান সব জানে আছে এক পৰবৰ মুখান সিভিলাইজ হোৱা নাই নহলে এক পৰবৰ মুখান সব এতিয়া কোতে থাকি আছে এনেকা 21st century দে টেকনলজি এৰা দে বহা আছে দিয়া মুখান এক পৰবৰ এনেকা হোৱা নাই আস্তে আস্তে বৰা মুখান ইয়াতে এইটো লাষ্ট ষ্টেজতে আহি আছে নহলে এনেকা লিভিং স্টাইল দে পৌঁছিছে না নহয় তাহান একদিন খাব কাৰণে তাহান কিনেকা টুকুৰা খাইছে আৰু কিনেকা তাহান অৰ্গেনিক খাই নাই পলা মুখান লাইক forefathers headhunters তাহান চাইছিল লাইক মহালাগা forefathers kan কিনেকা তাহান হান্ডিং কৰি খাইছে forefathers লা জামানা চাইছিল তাহান একদম অৰ্গেনিক তাহান খালা মুখান দেখি পা আছে তাহান কিনা ফিশিং কৰিছে মুখান জানি আছে তো কনিসনা এতিয়া 16 ট্রাইবস মাজুদে আমি কোন আকাশে সব মনো আলাগ আলাগ স্টাইল আছে আলা আপনি লা জাদিবে আলাগ আলাগ স্টাইল হবো পারে কিনা ফিশিং করে হলে কিনা হান্টিং করে কিনা খেতি করে কিনাকা লাইক থাকি নাইছে আমি খান মই আকাশে সব মনো আলাগ আলাগ আছে হলিবি মই সব এক্সপ্লেইন করব আইবি মোখালা জাদিলা লথা নাগালা কিনা আছে দেখালা সবলে মন আছে সবসে পলাইসরকে বেশি ধন্যবাদ দিয়া আছে আজ ফাল দিন দিয়া আর কিমান জন ভিডিও সা আছে ঈশ্বর লাগা নাম্বার সালাম জানাই দিয়া আছে মই আশা আছে সবন ভাল আছে কিনা কিবা নিশ্চয় আছে এটো মুখান এতিয়া এতিবৰা পিৰাব কাৰণে মুখান বনা আছে এটো মাস্টাৰ কাৰণে আপনি দেখিব আছে পেম্বু পুৰা প্ৰিপেয়াৰিং কৰি আছে পুৰা জামানা দে মুখান এনেকা চলালা নাও নিচিনা আছে আপনি দেখিব পাৰে কিছু দেখাব গৈ তো চাই থাকিবি মই আপনি দেখাব তাহান না প্ৰিপেয়াৰিং কৰি আছে তো নাও তো সব পেম্বু বনাই আছে তো এটো পুৰা হে পানী পৰে মুখান পেৰাব কাৰণে মাস্টাৰ কাৰণে তো আপনি চাই থাকিবি মই দেখাব আছে তো গণেশনা এতিয়া ফিশিং কৰাৰ কাৰণে মুখান একটা নদী ডাঙৰ আছে স্পেশালি এইটো মুখান সব জানে আছে নাগালেণ্ড ফেমাস একটা ডাঙৰ নদী আছে দয়াং ৰিভাৰ তো দয়াং ৰিভাৰ দে মুখান এতিয়া দেখি পা আছে ইয়াতে মাছ বেছি আছে তো এভৰি ইয়াৰ লথাস খান হলে বি নাগা খান দিয়ে মুখান ফিশিং কৰা খাই মুখান দেখি পা আছে আপনি দেখিছে পাৰে সোশ্যাল মিডিয়াতে কিনা দেখান মাছটো ধৰি না খাই তো কোৱা নিচিনা এতিয়া মুখান দাৱাই পৰা মাছকে নমৰাই হলিবি মুখান একটা অৰ্গেনিক ৱে মানে একটা একদম চাফা কৰি মুখান খালা মুখান দেখি পা আছে তো কোৱা নিচিনা এতিয়া আপুনি দেখি পা আছে এইটো দৌৰটো খাস আছে এইটো খাসটো এইটো লা ৰছী মানে এইটো ৰছী ৰুট আছে এইটো ৰুটটো মুখান পুৰা মেহেন কৰি কিনা পুৰা চপাই কিনা মেহেন কৰি কিনা এইটো পানী দে ৰাখিছিলোঁ ইটোলা পানী পৰা মাছটো তাহান পাকলা হৈ যায় আৰু নহলবি কোনো মৰি যাম মুখান দেখি পা আছে আৰু এইটো একটা ডেঞ্জাৰ আছে মনোপি এফেক্ট হয় যদি আপনি ইটো পৰা আপনি কি মিলিছ কৰি দিও আপনি লা চকু আপনি লা ফেস পুৰা ফুলি যাব কাও পুৰা ফুলি যাব মুখান এনেকা আছে তো কনিছনা কোনবা এনেকা কাম কৰি কিনা এনেকা মাছকে মাৰা বিছিতে তাহান লা চকু হান পুৰা ফুলি যায় ফেস ফুলি যাব দেখি পা আছে তো নিছনা তো কনিছনা ইয়াতে মুখান দেখি পা আছে ইটো হলো দয়াং ৰিভাৰ এতিয়া এটো মানুহখান হলে মুখান পষ্টি মানুহখান আছে তাই খান এতিয়া মুখান এটো সামফালে কৰে মুখান 3 দিন নকৰে কিন্তু সামফালে জিৰিয়া খান আৰু মানুহ নিপৰা দে মুখান এটো থালিয়া মুখান ঠিক এনা কোৱা আছে তোৰণে মুখান কৰা আছে তো থালা বিছিদে তো মাৰি কিনা কনিছ আপনি দেখিবা নিচিনা পুৰা মেহেন কৰে মাৰি কিনা এটো পানী দো তাহান যাব এটো বিছিদে এটলিষ্ট 2 আৱাৰ্ছ তো মুখান ৰখিনা পিছে কৰিব তো কনিছনা মুখান at least 2 hours to rukyo lage doni media muhan etia ani rukya ase juidu thabai ase ite apni dikhe banisna etu biside muhan mas tu pisari na jabo
तो मास खान अपनी देखि पा আছে तो मरि যাব পাকলা হৈ যাব এতে মহান থুৰিয়া তো কনিছনা লথা কথা পৰা এটু কে কয় নোটস কয় দুগে এটো খাস কে নোটস এটো রুট কে নোটস কয় কনিছনা এটো একটা দাৱাই আছে অলবি এতে মহানকে মানকে এফেক্ট নহলা হলে মাছ সংকে এফেক্ট কৰে খালা একটা আছে পাকলা কৰি না তো একদম অর্গানিক আৰু প্রিমিটিভ আছে তো মহান দেখি পাছে তো কনিছনা তোয়াং রিভার দিদো লিদো বেশি টিপ আছে হলিবি এতিয়া তো মুখান যা দান হলিদো একটা ড্রাই সিজন দে হকানে পানি দ অলপ কম দিওছে হলিবি দ্য টেম্পারেচার দেখি আছে লিদো মুখান তোয়াং দাম আছে তো দাম তো ছাড়িলে পানি আহে তো পানি পৰা পুরা মাছ কান লৈ যায় তো নিমদে মুখান ৰাতি ৰহে পিছাৰি কিনা লৈলে তো আইবি মুখান এতিয়া তো মাছ তো পুরা কালেক্ট কৰি না ৰাতি হৈছে মুখানে দেখা আছে তো আজি ৰাতি মুখান এতে হোমাবলে আছে আপনি দেখি পানিছ না আইবি চাব আজি ৰাতি মুখান কোতে হোমাবলে আছে কিনা হোমাবলে আছে এটো আছে সাইকিনা বি একদম হোমাবলে মুজা আজি ৰাতি মুখান এতে পকল আছে দেখিব মানুখান বনা খানা আলাক এটা নতুন বনা আছে দে এই মিস্ত্রি দিতে আছে ये दिबी एक तासे आपने हां दिखा दिबो ओ तो আছে হে এটো আছে জায়গা তো হে আজি মুখানে তে মোল আছে তো কনিছনা জায়গা তো ভিতরে আই আছে মই নি তো আপনি হলা জাদি খান কিনা করিনা মাছ খান ধরে কিনা হান্টিং করে তো কনিছনা মুখান লথা দলে দো আপনি দেখি পানিছনা ভিডিও দে এনেকা মুখান মাছ কে ধরিনা খাই আর এতে কো এফেক্ট নাই এতে পুরা অর্গানিক কভার অর্গানিক আছে একদম ভাল আছে তো আপনি হলা জাদি খান কিনা কাম করে কিনা মাছ কে ধরে যদি মুখান একি হইছিল তো কমেন্টস বক্সে জানিবি একি নলবি আপনি কিনা করে কমেন্টস বক্সে জানি দিব না সব জানি দি আছে সো আজি কারণে মানে আছে মই খাসে আপনি খান জানি শুনে মুখান কিনা কাম কৰিছে একদম হার্ড ওয়ার্ক কৰি খালা আছে আর কোয়ানিছনা সর ব্রহ্মকে এলাউড কৰিছে এনিমেলস খান ফিশ খান জানাवर খান সব তো আমি খান খাব পাৰিব না সো আজি কারণে মানে আছে everyone stay safe and I'll see you in another video Bismillah. Bro.